जी समय भारत बांग्लादेश सीमांत आरक्षी चुरांगर विरुद्धे तीव्र अभियान चलाइछे ठीक तेने समय काजिरंगा कहरा आरक्षी चकीर सम्मुखे दैनिक 30-40 वाहने अवैधभवे सरबराह करिछे करू অন্যহাতে বিভাগীয় কোনো ধরনের নীতি নিয়ম না মানি কেটেল পারমিটর অবিহনে সরবরাহ হয়েছে এনে গরু সমূহ নোহোৱাকে অবৈধভাৱে কিমান গরু এনেকৈ নি আছে কিমানমান গাড়ী যায় আপোনালোকৰ ইয়াৰ পৰা দক্ষিণৰ পৰা কিমান কেইখন গাড়ী যায় আজি দিনটোত কেইখন গাড়ী গ'ল আমি স্যার না জানো আপোনাৰ কি নাম খাইরুল ইসলাম খাইরুল ইসলাম এটা গৰুখিনি ক'ত নিব বজাৰত বিকিম বজাৰত বিকিব আৰু কেটেল পাৰ্মিট নাই নাই কোন ধৰণৰ নথিপত্ৰ নাই আপোনালোকৰ আমাৰ ৰচিদ আছে ৰচিদ আছে গাঁৱৰ পৰা যে কিনি আনিছো গাঁৱৰ পৰা কিনি অনা ৰচিদ আছে কিন্তু মোৰ কেটেল পাৰ্মিট নাই গাড়ী কেনেকৈ আনিছে কাজিৰঙাৰ পৰা অনুজ বেলুৱাৰ ৰিপৰ্ট অসম টুডে।